পৰে এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ব্ৰেকিং নিউজ মুকলি হৈছে, এটা ভয়ংকৰ খবৰ, কিয়নো ৰাজ্যত 11খন জিলাত বন্ধ হ'ল প্ৰাথমিক বিদ্যালয়। কৰোণা ভাইৰাছৰ সংক্ৰমণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে। লগতে কৈছে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ নিৰ্দেশনা অনুসৰি সোমবাৰে পৰা 11খন জিলাত প্ৰাথমিক বিদ্যালয় অহা 8 মে'ৰ বাবে পৰ্যন্ত বন্ধ ৰখা হ'ব। এই জিলাকেইখন হৈছে কামৰূপ মহানগৰ, কামৰূপ, নগাঁও, শোণিতপুৰ, যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়া, কাছাৰ আৰু বৰপেটা। উল্লেখযোগ্য যে শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়াই প্ৰাথমিক বিদ্যালয় বন্ধ কৰাৰ সন্দৰ্ভত কালি আনুষ্ঠানিকভাৱে নিৰ্দেশনা জাৰি কৰিছিল। জাননীখনত কোৱা হৈছিল যে ৰাজ্যৰ যিকেইখন জিলাত কৰোণা ভাইৰাছৰ আক্ৰান্ত লোকৰ সংখ্যা 100 ঘৰ অতিক্ৰম কৰিছে, সেই জিলাসমূহ প্ৰথমৰ পৰা পঞ্চম শ্ৰেণী পৰ্যন্ত প্ৰাথমিক বিদ্যালয়সমূহ যে 8 মে' পৰ্যন্ত বন্ধ থাকিব আৰু 8 মে'ত পৰৱৰ্তী নিৰ্দেশনা প্ৰকাশ কৰা হ'ব। কিন্তু আনহাতে যিসমূহ জিলাত কৰোণা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 100 তলত আছে, সেইসমূহ বিদ্যালয় পূৰ্বৰ দৰে পাঠদান অব্যাহত থাকিব। উল্লেখযোগ্য যে কৰ্মাত স্পৰ্শকাতৰ হৈ যোৱা কোভিডৰ সংক্ৰমণৰ প্ৰতিৰোধৰ বাবে উদ্দেশ্যে শিক্ষা বিভাগে শনিবাৰে জাৰি কৰা জাননীখনত বৰপেটাক বাদ দি প্ৰথম পৰ্যায়ৰ 8খন জিলাত বন্ধৰ ঘোষণা কৰিছিল। কিন্তু বৰপেটা জিলাতো কৰোণা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যাই 100 ঘৰ অতিক্ৰম কৰাত এই জিলাখনত থকা প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু ইফালে বৰপেটা, মাছত পাঁচ আৰু বঙাইগাঁও, হোজাই জিলাতো কৰোণা আক্ৰান্ত লোকৰ সংখ্যা 100 ঘৰ অতিক্ৰম কৰিছে আৰু বঙাইগাঁৱত 109 লোক আৰু হোজাইত 107 লোক আক্ৰান্ত হৈছে এই ভাইৰাছত। তাৰ তথ্য পোৱাৰ পিছতে পৰিস্থিতি বঙাইগাঁও জিলা প্ৰশাসনে ইতিমধ্যে প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে। কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে আন জিলাতো কৰোণা ভাইৰাছৰ আক্ৰান্ত লোকৰ সংখ্যা 100 ঘৰ অতিক্ৰম কৰাৰ লগে লগে তাতো নিৰ্দেশনা প্ৰযোজ্য। আজি সন্ধিয়াৰ আনহাতে বহুতে ডাঙৰ ভয়ংকৰ খবৰ এটা পোহৰলৈ আহিছে, কিয়নো দেশত কৰোণাৰ আতংক অব্যাহত। মাত্ৰ 24 ঘণ্টাতে 2,50,000ৰ অধিক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। দেশত কৰোণা সংক্ৰমণৰ ঘটনা বৃদ্ধি বন্ধ হোৱা নাই, বিপৰীতে দিনে দিনে আক্ৰান্ত হৈছে বাঢ়ি গৈছে 2,00,000 মানুহ। আৰু ভাৰতত বিগত 24 ঘণ্টাত 2.5 লাখতকৈও অধিক কৰোণাৰ আক্ৰান্ত ঘটনা পোহৰলৈ আহিছে। আৰু তাৰে অতি ভয়ংকৰ কথাটো হৈছে যে 1,500ৰো অধিক লোক এদিনতে, মাত্ৰ 24 ঘণ্টাতে মৃত্যু হৈছে 1,500তকৈ অধিক লোকৰ। কিয়নো স্বাস্থ্য বিভাগ আৰু পৰিয়ালৰ কল্যাণ মন্ত্ৰালয়ে দেশত 24 ঘণ্টাত 2,59,170 নতুন আক্ৰান্ত ঘটনা পোহৰলৈ আহিছে আৰু তাৰে 1,761 মৃত্যু হোৱাৰ বাতৰি দিছে। নতুন ঘটনা অহাৰ পিছতে মঙলবাৰে সক্ৰিয় আক্ৰান্ত লোকৰ সংখ্যা 1,02,648 বৃদ্ধি পাইছে। বৰ্তমান ভাৰতৰ 20,31,977 সক্ৰিয় কৰোণা ৰোগী আছে। বিগত 24 ঘণ্টাত 1,54,761 লোক আৰোগ্য হৈছে। দেশত কৰোণাৰ ফলত মৃত্যুৰ সংখ্যা এতিয়ালৈকে 1,80,530 উপনীত হৈছে। আৰু MOFFW মতে এতিয়া দেশৰ মুঠ কোভিড আক্ৰান্ত লোকৰ সংখ্যা আছে 1,01,51,621। পাছতে এই মুহূৰ্তত আনহাতে বহুত ডাঙৰ গুৰুত্বপূৰ্ণ এটা ব্ৰেকিং নিউজ মুকলি হৈ আহিছে। পুনৰ কেইবাদিনলৈ চৰকাৰী বন্ধ ঘোষণা কৰিছে অসম চৰকাৰে। তে কোনকেইদিন বন্ধ থাকিব চৰকাৰী কাৰ্যালয় বেংকসমূহ? কাৰণ কৈছে আজি অৰ্থাৎ 21 এপ্ৰিলৰ পৰাই ৰাম নৱমী উপলক্ষে দেশৰ বিভিন্ন ঠাইত বেংকসমূহ বন্ধ থাকিব। কিন্তু আজি দিনটোত চ'ত আৰু মাহৰ নৱম দিনৰ উদযাপন কৰা হয়, যিটো হিন্দু চন্দ্ৰ আৰু কেলেণ্ডাৰ প্ৰথম মাহ। পশ্চিমবংগ, অসম, গোৱা, জম্মু আৰু কাশ্মীৰ, ঝাৰখণ্ড, কৰ্ণাটক, কেৰালা, লক্ষ্মীদ্বীপ, মণিপুৰ, মেঘালয়, নাগালেণ্ড, অৰুণাচল প্ৰদেশ, মিজোৰাম, পুডুচেৰী, তামিলনাডুত বাদ দি এই দিনকেইটা ৰাষ্ট্ৰীয় বন্ধ ঘোষণা কৰা হয়। লগতে কৈছে প্ৰতি বছৰে ভাৰতীয় ৰিজাৰ্ভ বেংকে RBF বন্ধ কেলেণ্ডাৰ জনোৱাই যে সমগ্ৰ দেশৰ সকলো বেংক কিছুমান সময়ত বন্ধ থাকিব। নিৰ্দিষ্ট দিনবোৰক বন্ধৰ দিন হিচাপে ঘোষণা কৰি 3টা সিদ্ধান্ত বান্ধনি আৰু হিচাপে বিবেচনা কৰি লোৱা হৈছে। সেইকেইটা হৈছে নুগেচিল ইনষ্টুমেণ্ট আৰু এক্টৰ অধীনত, নুগেচিল ৱেণ্ট আৰু ইনষ্টুমেণ্ট এক্টৰ অধীনত বন্ধ, আৰু ৰিয়েল টাইমছ অফ গ্ৰেষ্ট ছেটেলমেণ্ট হলিডে আৰু বেংকৰ ক্লজিং অফ একাউণ্ট। কিন্তু কৈছে এইটো মন কৰিবলগীয়া যে বেংকৰ বন্ধবোৰ নিৰ্দিষ্ট ৰাজ্যত পালন কৰা উৎসৱৰ ওপৰত নিৰ্ভৰ কৰে, এইখন ৰাজ্যৰ পৰা আনখন ৰাজ্যলৈ পৃথক হ'ব পাৰে। সকলো কাৰক বিবেচনা কৰি আমি 1 এপ্ৰিলৰ মাহটো 2021ৰ বাবে বেংকসমূহ বন্ধৰ তালিকা ইতিমধ্যে প্ৰস্তুত কৰিছে। আৰু আজি 21 এপ্ৰিল শ্ৰীৰাম নৱমী হিচাপে বন্ধ থাকিব। তাৰপিছত 28 এপ্ৰিলত এইটো মাহৰ চতুৰ্থ শনিবাৰ হিচাপে সকলো বেংক কাৰ্যালয় বন্ধ থাকিব। তাৰপিছতে 25 এপ্ৰিলত মহৰ্ষি পশুৰাম জয়ন্তী আৰু হিমাচল প্ৰদেশ আৰু গুজৰাট, হাৰিয়ানা, ৰাজস্থান সকলো ঠাইতে বেংক বন্ধ থাকিব। বন্ধৰ বাবে বেংকৰ গ্ৰাহকসকলে বেংকৰ শাখাত টকা উলিয়াব পৰা আৰু এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ব্ৰেকিং নিউজ মুকলি হৈ আহিছিল, কিয়নো অসমত 1,000 ঘৰ পাৰ কৰিছিল COVID-19ৰ সংখ্যাই। আৰু তাৰপিছতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু আৰক্ষী সঞ্চালক প্ৰধান DGPৰ সৈতে বৃহৎ হাই ভল্টেজৰ বৈঠক অনুষ্ঠিত কৰা হৈছিল। কিন্তু তাৰপিছতে এক সিদ্ধান্ত গ্ৰহণ কৰিব যে নতুন নিৰ্দেশনা আহিব অসমত SOP। কিন্তু লকডাউন বা নৈশ কাৰ্ফিউনৰ লগতে আৰু কি কি জাৰি কৰিব প্ৰাৰম্ভিক নিৰ্দেশনা ক'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিয়নো কৈছে ৰাজ্যত তীব্ৰ গতিত বৃদ্ধি পাইছে কৰোণাৰ আক্ৰান্ত ৰোগীৰ সংখ্যা, ইয়াৰ ওপৰত ভিত্তি কৰি ৰাজ্য চৰকাৰে বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰিছে। এই ক্ষেত্ৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে সৰু সজাই নেহৰু ষ্টেডিয়াম আৰু RSIT আৰু আৰৱ পতঞ্জলি নিৰ্মাণ হ'ব কোভিড চেণ্টাৰ। 1 সপ্তাহৰ ভিতৰত নিৰ্মাণ কৰা হ'ব এই সকলো কোভিড চেণ্টাৰ। তাৰ লগতে প্ৰতিদিনে বিমানবন্দৰত 6,000 যাত্ৰী আহে আৰু কিন্তু কালি প্ৰায় 3,000 যাত্ৰীহে আহিছে। মই ভাবোঁ যে দিল্লী মুম্বাইত লকডাউন হোৱাৰ পিছত ইয়াৰ সংখ্যা আৰু কমিব।
মন্ত্ৰীগৰাকীয়ে কয় যে লকডাউনৰ বা নৈশ কাৰ্ফিউ নহয়, কিন্তু কিছুমান নতুন প্ৰাৰম্ভিক নিৰ্দেশনা আজি জাৰি কৰা হ'ব, যাৰ জৰিয়তে ৰাইজৰ মাজত সজাগতা সৃষ্টি হ'ব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কৈছে, 6 তাৰিখলৈ কোভিড নাছিল, তাৰপিছতে কৰোণাৰ আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে, গতিকে ৰাইজ সজাগ হ'লে পৰিস্থিতি ঠিক হ'ব, এই ক্ষেত্ৰত ৰাইজে সহায় আগবঢ়াব বুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অথবা পৰিস্থিতি ভয়ংকৰ হ'লে অসমতো পূৰ্ণ লকডাউনৰ সম্ভাৱনা আছে বুলি এই মুহূৰ্তত স্পষ্ট কৰি দিছে ৰাজ্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইখন ইয়াৰ পাছতো আনহাতে বহুতে বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে, কিয়নো একক সংখ্যাগৰিষ্ঠতা চৰকাৰ গঠন কৰিব বিজেপিয়ে, দাবী কৰিছে বিজেপিৰ জ্যেষ্ঠ মুখপাত্ৰই। কিন্তু নিৰ্বাচন গ'ল, আৰম্ভ হ'ল প্ৰত্যেক দলৰে অংক, কোন দলে কিমান আসন লাভ কৰিব তাৰে চলিছে হিচাপ নিকাচ। 101 আসন লাভ কৰিব বুলি কৈ থকা কংগ্ৰেছৰ মহাজোঁক লৈ বিজেপিৰ মুখপাত্ৰ ডক্টৰ নোমল মমিনৰ মন্তব্য, বিজেপিৰ 85 পাৰ কংগ্ৰেছৰ চাৰখাৰ। কিন্তু নিৰ্বাচনী যোৱাৰ পিছৰে পৰা ৰাজনৈতিক দলসমূহৰ ব্যস্ত হৈছে নিজৰ নিজৰ নিৰ্বাচনী হিচাপ নিকাচত, কোনে কিমান আসন লাভ কৰিব, চৰকাৰ কোনে গঠন কৰিব তাক লৈ ব্যস্ত হৈছে এতিয়া প্ৰতিটো ৰাজনৈতিক দল। কিন্তু কংগ্ৰেছৰ মহাজোঁটে চৰকাৰ গঠন কৰিব বুলি দাবী কৰা থকাৰ সময়তে বিজেপি বোকাজাৰ পাৰ্থিততা আৰু দলটোৰ জ্যেষ্ঠ মুখপাত্ৰ ডক্টৰ মমিন নমিনৰ দাবী কৰিছে চৰকাৰ হ'ব বিজেপিৰ মিত্ৰজোঁটৰ, কিন্তু আমি 85খন আসন লাভ কৰিম। আমাৰ ভিতৰুৱা সমীক্ষাত এই কথা স্পষ্ট হৈছে, পাৰ হ'ব পাৰে 100ৰ অধিক হাততো তাৰো আচৰিত হ'বলগীয়া নাই, ক'লে মমিন আমিনে। কিন্তু ইয়াত কৈছে বিজেপিৰ মুখপাত্ৰগৰাকীয়ে কংগ্ৰেছলৈ প্ৰশ্ন, অসমৰ ৰাজনৈতিক ইতিহাসত কংগ্ৰেছে কিন্তু 101 আসন লাভ কৰা নাছিল, কিন্তু এইবাৰ এই পৰিস্থিতিত পাব 101 আসন। কংগ্ৰেছৰ দাবীক নস্যাত কৰি লগতে নমিল মমিনে কৈছে যে কংগ্ৰেছে পাব মাত্ৰ 8ৰ পৰা 11খন আসন, এই দিশ পাব কংগ্ৰেছতকৈ বেছি আসন। আৰু ইমানে নহয়, কংগ্ৰেছে কি ভুল কৰিলে তাকো ক'লে মমিনে, কিয়নো ADFৰ লগত মিত্ৰতা কংগ্ৰেছৰ ভুল সিদ্ধান্ত, কংগ্ৰেছে এই ভুল নকৰা হ'লে অলপ আসন পালেহেঁতেন, কিন্তু আসনৰ ৰাইজে কংগ্ৰেছৰ সিদ্ধান্ত মানসিক আঘাত পালে, ক'লে বিজেপিৰ জ্যেষ্ঠ নেতা। আজি সন্ধিয়াৰ আনহাতে বহুতে ডাঙৰ ভয়ংকৰ খবৰ এটা পোহৰলৈ আহিছে, কিয়নো দেশত কৰোণাৰ আতংক অব্যাহত, মাত্ৰ 24 ঘণ্টাতে 2,50,000ৰ অধিক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। দেশত কৰোণা সংক্ৰমণৰ ঘটনা বৃদ্ধি বন্ধ হোৱা নাই, বিপৰীতে দিনে দিনে আক্ৰান্ত হৈছে বাঢ়ি গৈছে 2,00,000 মানুহ। আৰু ভাৰতত বিগত 24 ঘণ্টাত 2.5 লাখতকৈ অধিক কৰোণাৰ আক্ৰান্ত ঘটনা পোহৰলৈ আহিছে। আৰু তাৰে অতি ভয়ংকৰ কথাটো হৈছে যে 1,500ৰো অধিক লোক এদিনতে, মাত্ৰ 24 ঘণ্টাতে মৃত্যু হৈছে 1,500তকৈ অধিক লোকৰ। কিয়নো স্বাস্থ্য বিভাগৰ আৰু পৰিয়ালৰ কল্যাণ মন্ত্ৰালয়ে দেশত 24 ঘণ্টাত 2,59,170টা নতুন আক্ৰান্ত ঘটনা পোহৰলৈ আহিছে, আৰু তাৰে 1,761জনৰ মৃত্যু হোৱাৰ বাতৰি দিছে। নতুন ঘটনা অহাৰ পিছতে মঙলবাৰে সক্ৰিয় আক্ৰান্ত লোকৰ সংখ্যা 1,02,648জনলৈ বৃদ্ধি পাইছে। বৰ্তমান ভাৰতৰ 20,31,977জন সক্ৰিয় কৰোণা ৰোগী আছে। বিগত 24 ঘণ্টাত 1,54,761 লোক আৰোগ্য হৈছে। দেশত কৰোণাৰ ফলত মৃত্যুৰ সংখ্যা এতিয়ালৈকে 1,80,530জন উপনীত হৈছে। আৰু MOFFW মতে এতিয়া দেশৰ মুঠ কোভিড আক্ৰান্ত লোকৰ সংখ্যা আছে 1,01,51,21,069। ইয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে, কিয়নো এটা বহুতে ডাঙৰ ভয়ংকৰ খবৰ। জেলৰ পৰা পলায়ন কেইবাজনো কয়দী, তাৰ লগতে কৈছে জেলৰ পৰা পলায়ন কৰিছে কেইবাজনো শতাধিকৰ। আৰু অতি ভয়ংকৰ কথাটো হৈছে যে কাৰাগৰৰ দেৱাল পাৰ হৈ পলাল ইজনৰ পিছত সিজন